মই জানাত জীবনত মই কেতিয়াও পাপ করা নাই, কাকু অন্যায় করা নাই, কাকু দুঃখ দেয়া নাই। জীবনত কাবাক উপকার করবা পাইছো না নাই নাজনো, কিন্তু কাকো অপকার করা নাই। তেনে ক্ষেত্রত ঈশ্বরে মোক এনেকে এটার পাছত এটা আঘাত দিয়ে কিয়া। দাদা সুখ দুঃখ কাহি কান্দান ঘাত প্রতিঘাত এগুলাখান হয়েছে ভগবানের লীলা খেলা, এগুলাখান হয়েছে ধৈর্যর পরীক্ষা। ধৈর্য আমি মানুহ কেতিয়াবা ধৈর্যর বান ছিঙি যাবা খুঁজে, পুনৰ কথাটো ভাবিহে আচৰিত হওঁ কি চলি কি হৈ গেল। চাওঁচোন ঘৰখনৰ ইমান এটা ডাঙৰ বিপদৰ সময়ত খবৰ এটা লোৱাৰ মানৱতাখিনিও সি পুৰি খেলা, তথাপি ধৈৰ্য ধৰি আছিলোঁ। ভাবছিলোঁ নয়ান ইঞ্জিনিয়াৰ হৈ আহি ঘৰখন কোনোমতে বাচিব, কিন্তু ঈশ্বৰে সেইটো সহ্য নকৰিল। দাদা ৰ'বচোন, আপনি যদি এনেকৈ ভাঙি পৰে ঘৰখনৰ বাকীগিলাখানক কি বুলি সান্তনা দিব? সৰুদা ব নয়ন, তুমি মুখেদি মাতবাক লাগি চেষ্টা কৰাচোন, কথা কবাক লাগি চেষ্টা কৰা। মোক মোক আগৰ দৰে আকবাৰ ৰমেন বুলি মাতা। গাঁৱত এজনী ধুনীয়া মইনা চৰাই আছিল। অভদ্ৰ, লাজ নালগে তোৰ, তাইক উঠাই আনিব লাগে। আবে গাঁৱৰ মানুহ যদি গম পায় নহয় ডেড বডি বনাই দিব, গম পাও? শুন, আমি এটা কাম কৰিম, সৰুদা চাওঁ উঠচোন, তোৰ টেবলেট খাবৰ সময় হৈছে নহয়, একেবাৰে বিচনাতে পৰি আছা দেখোন, মূৰটো কিবা বেছিকৈ বয়া লাগিছে নেকি? ঠিকে আছে দে, ডাক্তৰে কৈছে নহয় তই আগতকৈ বহুখিনি সুস্থ হৈছা, আৰু কি কৈছে জানছা, তোৰ সেই আগৰ দৰে মাতটো ঘূৰি আহিব। অ' নয়ন, তুমি ভাল পাই মাতটো ফিৰি পালি আৰু হোষ্টেলত যাব লাগিব, মুঠতে তুমি ইঞ্জিনিয়াৰ চাহাব হবই লাগিব, হয় না? তোনা দুই নামান থাকা, মই সেই চম্পাহাৰ ঘৰৰ পৰা আহোঁ দা। কিয় যাব? অ' বিয়াৰ কাম আছে। অ' হা, তই কালিয়ে বৰৰ মাকে মাতি গৈছিল, কিবা বোলে নামান কৰি দিবা লাগে, জগে নহলি বয়া পাব পাৰে। অ' বৌ, তুমি কিন্তু সোনকালতে আহিবা, ডাঙৰ দা আহি পোৱাৰ সময় হৈছে। অ' মই আহি নাপাওঁতে যদি এওঁ আহি পায় তুমি চাহ কাপ কৰি দিবা দা। হ'ব দা, তুমি চিন্তা কৰিব নালাগে, জগে থাকা দা। সৰুদা ৰুমটো ভিতৰে আৰু কিমান সময় থাকবি, বাহিৰতে বহো য। কি কৈছা, গান গাব লাগে? কোনটো গাব লাগিব? যিকোনো গালেই হ'ব, ঠিক আছে দে।
এইটো বহন ড্রাইভারৰ ঘৰ হয় আপুনি মই তেখেতৰ ভনীয়েক কওকচোন এটা বৰ ডাঙৰ ঘটনা হৈছে ডাঙৰ ঘটনা ডাঙৰটা কিবা হৈছে নেকি এক্সিডেন্ট জিএমচি বৰ্তমান সিএস ডাঙৰটা হৰটা মই তে কি কৰো মই কাল লগ যাম আপুনি বেয়া নাপালে মোৰ লগত যাব পাৰি তেতিয়া হলে বলক দেৰি কৰিব নালাগে হৰটা তই মোক বাধা নিদিবি ডাঙৰটা গাড়ী এক্সিডেন্ট হৈছে তই এতে থাক মই আইলো বলক গুচি গেছি কিয় গেছি মই চম্পাহঁতৰ ঘৰত গেছিলো ও ঘূৰি আহি দেখা পাওঁ আমাৰ পদূলি মূৰতে গাড়ী এখন লৈ আছে মই ভাবিছিলো আপুনি আহি পাইছি সেই বুলি মই দৌৰা দৌৰিকে আহো আহি দেখা পাওঁ গাড়ীখন গুচি গেল আৰু নয়নক আহি সুধিলো কাৰ গাড়ী মোৰ এক্সিডেণ্ট হোৱা বুলি মানুহে তাই লীলাক উঠাই লৈ গেছি কল্যাণী তুমি নয়নৰ লগত থাকবা বুঝছা মই আহিছো ¶¶